তো বন্ধু অকল ৰাতিপুৱা 8টাত উলোৱা 12টা 16 হৈ গল পোৱাগে নাই তো দেখি যে জায়গাটো কিমান ধুনীয়া তো কেতিয়াবা ধুনীয়া জায়গা পাবলৈ অলপ কষ্ট কৰিবলগীয়া হয় কোনে হেলো ফ্ৰেণ্ডছ ওয়েলকাম বেক টু মাই চেনেল ৰাতুল জিশু অল ৰাউণ্ডাৰ অত ঘূৰি ফুৰি মানে সেইটো কৈছোঁ তো ক্লে মাউণ্টেইন ট্ৰেকিং যোনে যোনে চালে তেওঁলোকে এইটো চাই ভাল পাব আৰু যোনে যোনে ক্লে মাউণ্টেইন ট্ৰেকিং ভিডিঅ'টো চোৱা নাই পাৰ্ট ওৱান তো তেওঁলোকে চাই ল'ব কিমান এক্সট্ৰিম ট্ৰেকিং হয় তো এইটোতো বহুত এক্সট্ৰিম যিহেতু মই ক্লে মাউণ্টেইন ট্ৰেকিং কৰোঁতে তাতে আপোনাৰ ভয় দুখ পাই গৈছিলোঁ যাৰ ফলত মই ভাবিছিলোঁ যে বিষটো তেনেকৈ নহয় কিন্তু যেতিয়া গধূলি হৈ গ'ল ঠাণ্ডা দিন আছিলে ঠাণ্ডা পানীত খুব নামাৰ কাৰণে ভৰি বিষটো বহুত বাঢ়ি গ'ল লাষ্টত এনেকুৱা হৈ থাকিলে ভৰি তো বহুত কষ্টত আহিলোঁ কি কাৰণে গৈছিলোঁ এনেকুৱা লাগিছিলে নিজকে চৰিয়াবলৈ মন গৈছিলে কিন্তু যেতিয়া কৰি মেলি লাষ্টত ঘৰলৈ আহিলোঁ তো লাগিলে যে লাইফত কিবা এটা এচিভ কৰিলোঁ আৰু সেইদিনা এনেকুৱা ট্ৰেকিং কৰিলে এনেকুৱা এক্সট্ৰিম ট্ৰেকিং কৰিলে নিজৰ ঔকাতটো গম পোৱা হয় তো কিমানৰ মানুহ মানে একচুৱেলি তো এতিয়া বৰ্তমান মাগিলেক যিটো ট্ৰেকিং এক্সট্ৰিম ট্ৰেকিং সেইটোত আল্টিমেট চিধা চিধা পাহাৰ বগাইছোঁ আপোনালোকে দেখিব কাৰণ কেমেৰাটো মোৰ বুকুত লাগি আছিলে জাষ্ট ৰেকৰ্ড টেপি দিছোঁ তো 7-8 ঘণ্টা খোজ কৰাৰ পিছত মানুহ এজনে ইমানেই ভাগৰি যায় যে একো ব্লগ ভিডিঅ' একো কৰিব মন নাযায় তথাপিও মই যিমানটো পাৰোঁ কৰিলোঁ আপোনালোকে চাওক ছাপৰ্ট কৰিব যাওঁতে অকলে গৈছিলোঁ ঘৰৰ পৰা আহোঁতে দুজনে থ'বলৈ আহিলে ভৰি বিষ যোৱাই নাই আৰু যি কি নহওক থেংক ইউ চাই যাওক তো ফ্ৰেণ্ডছ পানীখিনি দেখিছে কিমান নীলা ধুনীয়া ধুনীয়া মাছ আছে সাঁতুৰি ভাল লাগিব ইয়াত ইমান দুখ পাইছোঁ ভালেই হৈছে কিবা কিবি যদি পাপ কৰিছিলোঁ চব ধোলা হৈছে ইয়াতে এটা ভৰিটো অচল টাইপৰ হৈ গৈছে তথাপি যেনে তেনে গাইছোঁ আৰু নকৰিলে নহয় কাৰণে ইমান শিলত খুন্দা খাইছোঁ খোজ খাইছোঁ এইটোৱে ট্ৰেকিং কৰে একচুৱেলি অলপ টোপ চুপটো পাবই লাগিব নহ'লে কিহৰ ট্ৰেকিং এনেতো নৰ্মেল জেগাত খোজ কৰা চবেই কাৰে ফ্ৰেণ্ডছ পামগৈ আৰু বেছি দেৰি নাই বোলে ওপৰত প্লেনে প্লেন নাজানো আৰু দেই কাহানি প্লেন দেখি পাম
আহিলোতো আহিলো এটা যোৱা কথা ভাবি ভয়ে লাগিছে। অ' গড, কোনফালে গ'ল ন? কেনে গৈছে কে ৰাস্তা কোনটো হয়? এই ঝৰ্ণাটোৱেদি যাব লাগিব মানে। কোনে উলিয়ালে হ'ব ইয়াত? সেইটো কোনে উলিয়ালে বাৰু? চেলুট নাই দিয়া, কিছু উলিয়াইছে মানে, কিছু দিছোহা কৈছে। ওম নম শিৱায়। ভৰিটো বহুত বিষাইছে দেই ভগৱান। ৰাতিপুৱা এটা ডেটা দুটা বাজিলে, পাওঁতে পাওঁতে আন্ধাৰ হৈ যাব কৈছে। আন্ধাৰ হৈ গ'লেতো কামেই নহ'ব একো, এনেও তলে তলে হ'ব আৰু। হা, পালোহি নেকি? কিমান দূৰ আছে আৰু? হা, কোনফালে উঠিব লাগিব এতিয়া? এফালে এইফালে ন? আল্টিমেট বিষাইছো। অ' গড, ওম নম শিৱায়, ওম শান্তি, জয় শ্ৰী কৃষ্ণ, জয় বজৰং বলি। দুশ্মন কিনালি ফিৰ কিধৰ চে কাহা? এইপিনে কাহা? এইফালে নেকি? পাথৰ ক'ত চিলচিলা শেষ হ'ল? পাথৰ চলিয়ে আছে। তো ফ্ৰেণ্ডছ, আপোনালোকে আহি থাকক মোৰ লগে লগে, আপোনালোকে ঘৰতে বহি লওক এডভেঞ্চাৰটো, বাকী কাম মই কৰি আছোঁ। এফালৰ পৰা নহয় বোলে, এইফালৰ পৰাহে। ওম নম শিৱায়। আধা ঘণ্টা ফ্ৰেণ্ডছ, আহি আহি পাই গ'লো লেগটো, মাগি লেগ এইটো, একদম ভৰি চৰি এইটো জোকে চোকে খায়, এইবোৰ অৱস্থা নাই। ইয়াত ড্ৰোন বুলি তেনেকে জেগা নাই, তথাপি চাওঁ কি হয়। মাগিলে তো ইমান দূৰ, আজি তিনিটা ৰাতিপুৱা আঠটাত লাইট 233 পালোহি গৈ থৈ তেওঁটোৱে, মানে খুব ধুনীয়া হয়। চাৰিওফালে পাহাৰীয়া আৱৰি আছে, মুকলি জেগা বুলি ক'লে এইটো ফালৰ পৰাই ৰাস্তা আছে, ইফালৰ পৰা নাই, চাৰিওফালে পাহাৰীয়া আৱৰি আছে। তো ভাল লাগিলে, আপোনালোকেও এবাৰ এইটো এডভেঞ্চাৰ লৈ চাব লাইফত। তো ফ্ৰেণ্ডছ, আমি এতিয়া ইয়াৰ পৰা যামগৈ, কেলেকি 3টা বাজিলে। তিনিটা আছে আমাৰ লিখা বুলি, তেওঁ কিবা এটা ক'ব মানে, তেওঁলোকৰ যিটো ইভেণ্ট হয় সেই ইভেণ্টৰ বিষয়ে অলপ কৈ দিব। হাই, দিছ ইজ ইউম জুম দিনী এণ্ড প্ৰেচিডেণ্ট অফ ইক' ফ্ৰেণ্ডলি চ'চাইটি মাগি, এণ্ড দিছ নৱেম্বৰ উই আৰ ট্ৰাইং টু এক্সপ্ল'ৰ দিছ ভাৰ্জিন লেক। ইউ কেন চি বিহাইণ্ড এ ভাৰ্জিন লেক হিয়াৰ এৰাউণ্ড দি মাউণ্টেইন, ন? ইউ কেন চি দিছ ৰাউণ্ড দি মাউণ্টেইন, এণ্ড উই আৰ গোইং টু এক্সপ্ল'ৰ দিছ ভাৰ্জিন লেক দিছ নৱেম্বৰ। চ' আই উড লাইক টু ইনভাইট ইউ পিপল টু এক্সপ্ল'ৰ দিছ লেক
and we are also going to we are also plan to organize Magi trekking or Magi music festival in the coming year 2021. So please come and enjoy with us. Thank you. Yeah, thank you Dinida. So apnaloke ahibo event to karane mainly amar Dibrugarh ba usor hoba bole to Dibrugarh to ami mane apnar promotion ami holding shooting ipo logam tat to adi mo video to da apnaloke dekhile je trekking to mane kenko adventure hoy extreme adventure hoy kintu mojao lage life tenka ara once in a lifetime enuka ara adventure lobo lage to lake to dekhile ekdom virgin lake mane ki aji lage yat manuhor mane apnar homagam ghotai nai ba manuhe mane tatse kora nai to yar ami namibolo bhoy ba enuka to hedu aru बहुत लेक साले अपनालोके एतो एटा हक एकदम टोटली वर्जिन लेक एकदम माने अनएक्सप्लोर्ड तो आजिला आइसो फ्रेंड्स बाय बाय।